নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'টোত আপোনালোকক মই দেখাইছিলোঁ যে অইল পেষ্টেল কেনেকৈ কৰিব লাগে, কিছুমান তাৰ বিশেষ নিয়ম। মোৰ বহীখনত দুটামান ছবি আঁকি লৈছোঁ আৰু সেই ছবিকেইটাত মই কেনেকৈ ৰং কৰিম আপোনালোকে শেষলৈকে ভালদৰে চাই যাওক। পোনপ্ৰথমে আপোনালোকক মই এটা গছজোপা ৰং কৰিবলৈ দেখাম। গছজোপাৰ ষ্ট্ৰোকটো আপোনালোকে এনেকৈও মাৰিব পাৰে, এনেকৈও মাৰিব পাৰে বা এনেকৈও মাৰিব পাৰে। এতিয়া মই প্ৰথম এনেকৈ আৰম্ভ কৰিছোঁ। গছজোপা কেনেকৈ ৰং কৰিলোঁ মই আপোনালোক সকলোৱে দেখিলে। ডাঠৰ পৰা পাতললৈ মই ৰংখিনি কৰি গ'লোঁ। এতিয়া মই আপোনালোকক এই পাহাৰটো ৰং কৰি দেখাম। ভালদৰে কেনেকৈ ৰংখিনি ষ্ট্ৰোকটো মাৰিছোঁ ভালকৈ চাই যাওক। পাহাৰটোত ৰং কৰা আপোনালোকে সকলোৱে দেখিলে। এতিয়া মই এই শিলকেইটাত ৰং কৰি দেখাইছোঁ কেনেকৈ ডাঠৰ পৰা পাতললৈ ৰং কৰিব। এতিয়া আমি এখন সমতল জেগা কেনেকৈ ৰং কৰিম চাওঁ আহা। আশা কৰোঁ বন্ধুসকল আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা নহয় কিবা এটা শিকিব পাৰিলে। এই ভিডিঅ'টোৰ লাইক এইম ৰাখিছোঁ মাত্ৰ 100টা। সকলোৱে লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।